হ্যালো এভরিওয়ান, ওয়েলকাম ব্যাক টু মাই চ্যানেল ব্লগ উইথ ড্রিমস। আজি আপোনালোকৰ মাজলৈ আৰু এযোৰ জোতাৰ আনবক্সিং ভিডিও লৈ আছো। সেম ব্ৰেণ্ড, এছিয়ান ব্ৰেণ্ডৰ পৰাই মই এযোৰ আপোনালোকৰ বাবে নতুন কালেকশ্যন লৈ আছো জোতাৰ। আৰু এই জোতাযোৰ চাই আপোনালোকে নিশ্চয় ভাল পাব। আৰু আগৰ ভিডিঅ'সমূহত নতুন নতুন মই কালেকশ্যন আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ, কাৰণ এছিয়ান শ্বু ব্ৰেণ্ডটোৰ যিবোৰ নতুন নতুন কালেকশ্যন আহে জোতাৰ, সেই নতুন কালেকশ্যনবোৰ মোৰ তাত আহে, তেওঁলোকে মোলৈ পঠিয়ায় আৰু মই সেই জোতাবোৰৰ এটা এটা ৰিভিউ ভিডিঅ' আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ, যাতে আপোনালোকে জোতাবোৰ কোৱালিটি গম পায়, জোতাবোৰৰ কোৱালিটি গম পায়, আপোনালোকে সেই জোতাবোৰ যদি পচন্দ কৰে তেন্তে আপোনালোকে বাই কৰিব পাৰে। চ' আজি এটা নতুন কালেকশ্যন আছে এছিয়ানৰ ফালৰ পৰা। চ' কেনেকুৱা কি জোতা আহিছে আপোনালোককো দেখুৱাওঁ, আৰু যদি ভাল পায় আপোনালোকেও এই জোতাযোৰ বাই কৰিব পাৰে। চাওক এবাৰ জোতাযোৰ আপোনালোকে, খুব ধুনীয়া লাগিছে। এছিয়ান স্নিকাৰ্ছ নিউ কালেকশ্যন, আৰু ইয়াৰ বিল্ড কোৱালিটি আপোনালোকে যদি ইউজ কৰিছে ইতিমধ্যে আপোনালোকে গম পায় যে ইয়াৰ কোৱালিটি বহুত ভাল, মেড ইন ইণ্ডিয়া প্ৰডাক্ট। আৰু ইয়াৰ এছিয়ান শ্বুৰ যিটো ব্ৰেণ্ড এম্বেচাডৰ হৈছে এম এছ ধোনী। আৰু এই জোতাযোৰৰ কোৱালিটি খুব ভাল, এছিয়ান ব্ৰেণ্ডৰ যিমানবোৰ জোতা আছে সকলো জোতাৰ কোৱালিটি খুব ভাল, বিল্ড কোৱালিটি বহুত ভাল, লং লাষ্টিং, আৰু আপোনালোকে ব্যৱহাৰ কৰি বহুত কমফৰ্ট পাব আৰু বিভিন্ন এক্টিভিটিজৰ বাবে এই জোতাবোৰ আপোনালোকে ইউজ কৰিব পাৰে। যদিও এযোৰ স্নিকাৰ্ছ, তথাপিও স্নিকাৰ্ছ যদিও আপোনালোকে ৰাফ ইউজৰ ক্ষেত্ৰতো বিভিন্ন ৰাফ ইউজ, হাৰ্ডৱৰ্ক সকলো কামতে আপোনালোকে ব্যৱহাৰ কৰিব পাৰিব, লগতে আপোনালোকে ৰানিং হওক, জিম শ্বু হিচাপেও ব্যৱহাৰ কৰিব পাৰিব। আৰু এই শ্বুৰ কোৱালিটিটো চাওক, এইটো শ্বুৰ কোৱালিটি গ্ৰিপ বহুত ধুনীয়া। জোতাযোৰ ভাল পালে আপোনালোকেও বাই কৰিব পাৰিব, ডেছক্ৰিপশ্যনতে ইয়াৰ লিংক থাকিব, বাই লিংক থাকিব, তাৰ পৰা আপোনালোকে বাই কৰিব পাৰিব। আৰু এটা স্পেচিয়েল কুপন কোড যদি আপোনালোকে ইউজ কৰে ধ্ৰুৱ দাস 15, এইটো স্ক্ৰীণত ৰিফ্লেক্ট হৈছে দেখিছে আপোনালোকে, এই ধ্ৰুৱ দাস 15টো যদি আপোনালোকে টাইপ কৰি পেলাই যদি বাই কৰে তেন্তে আপোনালোকে 15% অফ পাব। কিন্তু এটা কথা, এমেজন ফ্লিপকাৰ্ট ইয়াৰ পৰা যদি আপোনালোকে বাই কৰিব বিচাৰে তেন্তে লিংক, তাৰো লিংক আছে, কিন্তু তাৰ পৰা আপোনালোকে যদি ডাইৰেক্ট বাই কৰে তেন্তে এই ডিস্কাউণ্টটো নাপায়। আপোনালোকে এছিয়ানৰ যিটো অফিচিয়েল ৱেবছাইট তাৰ পৰা যদি বাই কৰে তেন্তে এই কুপন কোডটো তাতহে এপ্লাই কৰিব পাৰিব, ধ্ৰুৱদাস 15, তেতিয়া আপোনালোকে 15% অফ পাব। কিন্তু এই জোতাযোৰ বিভিন্ন ৱেবছাইটত এভেইলেবল, যেনেকৈ আপোনালোকে এমেজন ফ্লিপকাৰ্ট সকলোতে উপলব্ধ। চ' আপোনালোকে তাৰ পৰা বাই কৰিব পাৰে আপোনালোকৰ নিজৰ চইচ, কিন্তু যদি আপোনালোকে 15% অফ বিচাৰে তেন্তে ধ্ৰুৱদাস 15টো মাৰিব, কিন্তু অফিচিয়েল এছিয়ান ব্ৰেণ্ডৰ যোনটো অফিচিয়েল ৱেবছাইট তাৰ পৰা যদি বাই কৰে তেতিয়া সেই কুপন কোডটো আপোনালোকৰ কামত আহিব। অ'কে, নাও আপোনালোকে এই জোতাযোৰ চিনেমেটিক চেক কৰক।